Educational channel Digital Assamole আপোনাক সকলোকে স্বাগতম জনাইছো Please subscribe the channel and press the bell icon to never miss a video from Digital Assam নমস্কাৰ বন্ধুসকল আজি 2 জানুৱাৰী আৰু আজিৰ দিনটোত কি ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স হ'ব পাৰে কি ইম্পৰ্টেন্ট কোৱেশ্চনছ হ'ব পাৰে সেই সকলোবিলাক কোৱেশ্চন আমি এই ভিডিঅ'তে ডিসকাস কৰিম এই ভিডিঅ'তে ডিসকাস কৰা সকলোবিলাক প্ৰশ্নৰ উত্তৰ আপোনালোকে PDF ফাইলত পাব PDF লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে PDF ফাইলটো ডাউনলোড কৰিব পাৰিব আৰু বাকি কাৰেন্ট এফেয়াৰ্সৰ ভিডিঅ'সমূহ আপোনালোকে চাব পাৰিব তাৰো লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাৰ পৰা আপোনালোকে বাকি কাৰেন্ট এফেয়াৰ্সৰ ভিডিঅ'সমূহ চাব পাৰিব সো আৰম্ভ কৰিছো আজিৰ কাৰেন্ট এফেয়াৰ্সসমূহ প্ৰথম কোৱেশ্চনটো হৈছে ৰিসেন্টলি কেদাৰ খান passed away due to illness at the age of 81 He was involved in which field? Recently, Kedar Khanor mrityu hoise aru tekhator mrityur somoyot boyok asile 81 ei proshonot hudise je Kedar Khan kuntu khetror logot jorito asile charita option di ase literature film sports music so ami hokole jano tekhatok tio bahut ejon popular actor asile odike tekhet film industry logot involved hoy odike yat shuddho uttorto hobo option number B The next question to Loiso, who took over as the first Chief Justice of the Telangana High Court, which came into existence on the first day of 2019. 2019 sonor 1 January tarikhot Telangana High Courtor babe notun mukhya nyadhish ba Chief Justice niyok kora hoise. Tekhetor naam ki? Yat charita option ase. Yar shuddho uttorto hobo option number A, B Radhakrishnan. The next question to Loiso, which state will have a separate high court which will function from January 1? So yat hudise je January 1 tarikhor pora kunkhon rajyot pithok high courtor ব্যবস্থা কৰা হৈছে বা pithok high courte function বা কামকাজ আৰম্ভ কৰিব so yat option 4টা আছে মণিপুৰ অন্ধ্ৰ প্ৰদেশ সিকিম আৰু মধ্য প্ৰদেশ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে option number B অন্ধ্ৰ প্ৰদেশ so আমি সকলোৱে জানো যে অন্ধ্ৰ প্ৰদেশ আৰু তেলেংগানা 2014 চনত তেলেংগানাখন ভাগ হৈ পৃথক ৰাজ্য হৈছিল আৰু তেতিয়াৰ পৰা অন্ধ্ৰ প্ৰদেশ আৰু তেলেংগানাৰ এখনে হাই কোৰ্ট আছিল আৰু সেইখন আছে হায়দৰাবাদত কিন্তু এতিয়া হায়দৰাবাদ আৰু তেলেংগানাৰ সেপাৰেট হাই কোৰ্ট হ'ব আৰু তেলেংগানাৰ হাই কোৰ্ট থাকিব হায়দৰাবাদত আৰু অন্ধ্ৰ প্ৰদেশৰ হাই কোৰ্ট থাকিব নিউ ক্যাপিটেল অমৰাৱতীত সো ইয়াত এনে ধৰণে সুধিব পাৰে যে অন্ধ্ৰ প্ৰদেশৰ নিউ ক্যাপিটেল কি বা নতুন ৰাজধানী কি তেতিয়া লিখিব লাগিব অমৰাৱতী আৰু এই অমৰাৱতীতে অন্ধ্ৰ প্ৰদেশৰ হাই কোৰ্ট বনোৱা হৈছে Ete aisu next question number 4 loi who appointed as railway board chairman so railway notun board chairman ejon niyok kora hoise tekhator naam ki yat option ase Oseni Lohani Binod Kumar Yadav Girish Pillai aru Rajesh Agrawal er shuddho uttorto hoise option number B Binod Kumar Yadav Ete aisu next question number 5 loi recently tropical storm struck the Philippines what was the name of the storm Philippines recently a tropical storm dhumuha ahisile he dhumuha tur naam ki asile hudise yat option ase Ustad Mangkhut Usman Hurricane so yar shuddho uttorto hoise option number C Usman so eto important question hobo pare Philippines ot howa tropical storm or ki naam asile Usman okay so etia aisu next question to loi question number 6 DRDO day is observed on which day কোন দিনাখন DRDO ডে উদযাপন কৰা হয় এই চাৰিটা অপচন দিয়া আছে কিন্তু ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন নম্বৰ B 1st জানুৱাৰী প্ৰথম জানুৱাৰীত DRDO ডে উদযাপন কৰা হয় তো ইয়াত DRDO ৰ ফুল ফৰ্মটো সুধিব পাৰে এক্সামত DRDO ৰ ফুল ফৰ্মটো হৈছে ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেন্ট অৰ্গানাইজেচন ওকে এতিয়া আহিছো নেক্সট question নম্বৰ 7 লৈ ইন হুইচ ষ্টেট স্কুলছ উইল এনসাৰ ৰোল কলছ উইথ জয় হিন্দ অৰ জয় ভাৰত ইনষ্টেড অফ দ্য কাৰেন্ট ইয়েছ স্যাৰ এণ্ড প্ৰেজেন্ট স্যাৰ ফ্ৰম জানুৱাৰী 1 সাধাৰণতে যেতিয়া স্কুল বিলাকৰ ৰোল কল কৰা হয় তেতিয়া ষ্টুডেন্টস বিলাকে এনসাৰ দিয়ে ইয়েছ স্যাৰ বা প্ৰেজেন্ট স্যাৰ বুলি কিন্তু 2019 চনৰ 1 জানুৱাৰী তাৰিখৰ পৰা এখন ৰাজ্যত এটা নতুন ৰুল কৰা হৈছে যে তাত ক্লাছ 1 ৰ পৰা ক্লাছ 12 লৈকে যিমান বিলাক স্কুল আছে সকলো বিলাক স্কুলতে জয় হিন্দ বা জয় ভাৰত বুলি ক'ব লাগিব তেওঁলোকে ইয়েছ স্যাৰ বা প্ৰেজেন্ট স্যাৰ বুলি ক'ব নোৱাৰিব ইয়াতে প্ৰশ্নটো হৈছে কোনখন ষ্টেটত এই ৰুলটো কৰা হৈছিল অপচন আছে বিহাৰ মধ্য প্ৰদেশ মুম্বাই গুজৰাট So here shuddho uttorto hoise option number D Gujarat okay etia aisu next question number 8 recently SBI life insurance signed a pact with which bank recently SBI life insurance eta bankor logot ekhon chukti sakhor korise ode kuntu bankor logot hei chuktikhon sakhor korise so yate charita bankor naam dia ase Allahabad bank HDFC bank central bank aro Canara bank so yat shuddho uttorto hoise option number A Allahabad bank Etia aisu next question number 9 Krishi Krishak Bandhu scheme is a part of which state so এখন ৰাজ্যত ta scheme চলি আছে এতিয়াও Krishi Krishak Bandhu কোনখন ৰাজ্যত এই স্কিমটো চলি আছে এই স্কিমটো খেতিয়কসকলৰ লগত ৰিলেটেড এটা স্কিম ইয়াৰ অপচন 4টা দিয়া আছে আসাম ওয়েস্ট বেংগল গুজৰাট আৰু মহাৰাষ্ট্ৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ B ওয়েস্ট বেংগল
এতিয়া আইছো আজিৰ কারেন্ট এফেয়ার্স সমূহৰ লাস্ট যেটো কোয়েশ্চন এইটোলে কোয়েশ্চন নম্বৰ 10 রিসেন্টলি হু ওয়াজ অনার্ড বাই দা নৃত্য সিরোমনি অ্যাওয়ার্ড সো রিসেন্টলি নৃত্য সিরোমনি অ্যাওয়ার্ড ঘোষণা কৰা হৈছে আৰু এই অ্যাওয়ার্ডটো দিয়া হৈছে কথক নৃত্যশিল্পী এগৰাকী তেখেতৰ নাম কি হুদা হৈছে চাৰিটা অপচন দিছে অনিন্দিতা শোভনা নাৰায়ণ পণ্ডিত বিৰজু মহাৰাজ আৰু মল্লিকা সাৰাভাই সো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ 1 অনিন্দিতা তো গোটেই বিশ্বত তেখেতে কথক নৃত্যত প্ৰচাৰ কৰিছে যাৰ বাবে তেওঁক এই এৱাৰ্ডটো দিয়া হৈছিল সো ফ্ৰেন্ডস এইখিনি আছিল 2 জানুৱাৰীৰ মোষ্ট ইম্পৰ্টেন্ট কারেন্ট এফেয়ার্স গতিকে ভিডিঅ'বোৰ ভাল পালে আপোনালোকে লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব সো সি ইউ ইন দা নেক্সট ওয়ান টিল দেন গুড বাই